সাবস্ক্রাইব কৰক আখল দ্য আসামিজ কিটচেন চেনেলটো, বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পাবলৈ। নমস্কাৰ, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ পঞ্চমুখী কচু আৰু মাছৰ সোৱাদ ভৰা আঞ্জাৰ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই কচু আৰু মাছৰ জোলকণ খাবলৈ বিৰাটেই সোৱাদ লগা হয়, গতিকে বলকচোন এতিয়া আমি ৰেচিপি ভিডিঅ'টোলৈ আগবাঢ়ো। এই ৰেচিপিটো বনাবলৈ এয়া মই লৈ লৈছোঁ এটা পঞ্চমুখী কচু, আৰু এই কচুটো এটা টুকুৰা টুকুৰকৈ কাটি ল'ম। এয়া কচুটো কাটি ল'লোঁ আৰু কচুটোৰ লগতে মই এটা আলু কাটি লৈছোঁ। এতিয়া এইখিনি বইল কৰি ল'ব লাগিব। বইল কৰিবৰ কাৰণে এটা কুকাৰ লৈছোঁ, কেৰাহীটো বইল কৰিব পৰা যায়, মই কুকাৰ লৈছোঁ আৰু কুকাৰটোত এয়া অলপ পানী দি লৈছোঁ। এতিয়া এই কুকাৰটোত কচু আৰু আলুখিনি দি দিব লাগিব। এয়া বইল কৰিবৰ কাৰণে কচু আৰু আলুখিনি কুকাৰটোত ভৰাই লৈছোঁ। বইল নকৰাকৈও বনাব পাৰি, মই বইল কৰি লৈছোঁ। এয়া লগতে অলপ নিমখ দিছোঁ আৰু অকণমান পানী দি দিছোঁ। এতিয়া কুকাৰৰ ঢাকোন লগাই এটা চিটি দি ল'ম গেছত। এয়া এটা চিটি দি লোৱাৰ পিছত কুকাৰৰ ঢাকনিখন খুলিছোঁ আৰু এয়া ধুনীয়াকৈ কচু আৰু আলুখিনি বইল হৈ গ'ল। এতিয়া কচু আৰু আলুখিনি পানীখিনিৰ পৰা লগে লগে উঠাই ৰাখিম। এয়া বাতি আৰু এখন ফুটা থকা হেতা লৈ লৈছোঁ। এতিয়া পানীৰ পৰা লগে লগে কচু আৰু আলুখিনি টুকি ল'ম, পানীত ৰাখি থ'ব নালাগে। আৰু এয়া গোটেইখিনি টুকি ল'লোঁ পানীৰ পৰা। এতিয়া গোটাই লৈছোঁ এয়া ডাঙৰ চাইজৰ এটা কাটি লোৱা বিলাহী, এটা ডাঙৰ চাইজৰ কাটি লোৱা পিঁয়াজ, এটা জলকীয়া আৰু আদা নহৰুৰ পেষ্ট অলপ, আৰু এয়া আগতীয়াকৈ ফ্ৰাই কৰি লোৱা মাছ, যিকোনো ধৰণৰ মাছ ল'ব পাৰে। এয়া মই আগতীয়াকৈ মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এতিয়া গেছত কেৰাহী এটা বহাই দি কেৰাহী গৰম হোৱাত দিছোঁ মিঠাতেল, আৰু মিঠাতেলখিনি এটা গৰম কৰি ল'ব লাগিব। আৰু তেল গৰম হোৱাত দিছোঁ অকণমান পাঁচফোৰণ, এতিয়া পাঁচফোৰণখিনি ফুটাই ল'ব লাগিব। আৰু পাঁচফোৰণ ফুটি উঠাত এতিয়া কাটি থোৱা পিঁয়াজখিনি দি দিম। এতিয়া মিডিয়াম ফ্লেমত পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। পঞ্চমুখী কচুটোৰ ঠাইত নৰ্মেল কচুটোও ল'ব পৰা যায়, আৰু বইল নকৰাকৈ ল'লেও হয়, মই বইল কৰি লৈছোঁ। এতিয়া পিঁয়াজখিনিৰ লগতে জলকীয়াটোও দি দিছোঁ, জ্বলা যিমান খোৱা হয় সেই অনুসৰি জ্বলাটো দিলে হয়। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম, আৰু ইয়াৰ পিঁয়াজ ৰঙচুৱা হৈ অহাত আদা নহৰু পেষ্টখিনি দি দিছোঁ। এতিয়া মিডিয়াম ফ্লেমত আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিব লাগিব। আদা নহৰুৰ কেঁচা গোন্ধ যোৱাত এতিয়া দিছোঁ হালধি জোখমতে। হালধিখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিম, আৰু লৰাই হোৱাত এতিয়া দিম কাটি থোৱা বিলাহীটো। এয়া বিলাহীখিনি দি দিছোঁ। এতিয়া বিলাহীখিনিও মিডিয়াম ফ্লেমত সম্পূৰ্ণকৈ গলি যোৱালৈকে ভাজি থাকিব লাগিব। এয়া মিডিয়াম ফ্লেমত এতিয়া বিলাহীখিনি ভাজি আছোঁ, আৰু বিলাহীখিনি ভাজি থাকোঁতেই দিম নিমখ। নিমখটো কমাই দিছোঁ কাৰণ কচু আৰু আলু বইল কৰোঁতেও নিমখ দিছিলোঁ, গতিকে ইমানখিনি নিমখ দি এতিয়া আকৌ ভালকৈ লৰাই দিছোঁ। আৰু এয়া বিলাহীখিনি এতিয়া গলি আহিছে, এয়া অকণমান ভাঙি ভাঙি দিছোঁ হেতাখনেৰে। এতিয়া আকৌ এবাৰ লৰাই দিলোঁ। এতিয়া ইয়াত দিব লাগিব মছলাখিনি। এতিয়া দিছোঁ এয়া জিৰা গুড়ি অলপ, এয়া ধনিয়া গুড়ি, আৰু দিছে অলপ গৰম মছলা। এতিয়া আটাইখিনি ভালকৈ লৰাই দিম, আৰু ফ্লেমটো মই এতিয়া ল'ত ৰাখিছোঁ। এয়া আটাইখিনি লৰাই দি হোৱাত এতিয়া কচু আৰু আলু এয়া বইল কৰি ৰখাখিনি ইয়াত দি দিম। এয়া এহেতা দি পেলাই এবাৰ লৰাই লৈছোঁ, তেতিয়া মছলাখিনি জ্বলি নাযাব। এতিয়া বাকীখিনি বাকী দিম, এয়া গোটেইখিনি বাকী দিছোঁ। এতিয়া মছলাখিনিৰ লগত ভালকৈ মিহলাই লৰাই দিম, আৰু মিডিয়াম ফ্লেমত ঢাকোন লগাই মছলাখিনিৰ লগত অলপ সিজিবলৈ দিম। আৰু এয়া 2 মিনিটমান সময় মিডিয়াম ফ্লেমত সিজিবলৈ দিয়াৰ পিছত ঢাকোন উদঙাই লৈছোঁ। এতিয়া এবাৰ ভালকৈ লৰাই দিম, ধুনীয়াকৈ মছলাৰ লগত কচু আৰু আলুখিনি মিহলি হৈ গ'ল। এতিয়া জোলৰ কাৰণে পানী দিম, এয়া অলপ পানী দি লৈছোঁ। এবাৰ লৰাই চাম, দৰকাৰ হ'লে আকৌ পানী দিম। এয়া ইয়াত আৰু পানী লাগিব, সেইকাৰণে আৰু অলপ পানী জোলৰ কাৰণে দি দিলোঁ জোখমতে। আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ, এতিয়া ঢাকোন লগাই পেলাই এবাৰ ভালকৈ উতলিবলৈ দিম। আৰু ইয়াত ধুনীয়াকৈ জোলখিনি উতলি আছে, এতিয়া ঢাকোন উদঙাই লৈছোঁ আকৌ। এতিয়া এবাৰ জোলখিনি লৰাই দিছোঁ, ধুনীয়াকৈ ডাঠ হৈ আহিছে। যদি বেছি ডাঠ হ'লে বেয়া পায়, তেনেহ'লে কচুখিনি বইল নকৰিব। আৰু এতিয়া মাছখিনি দি দিছোঁ জোলখিনি এবাৰ উতলাৰ পিছত। মাছখিনি দি সাৱধানে এবাৰ ভালকৈ লৰাই দিছোঁ, আৰু এতিয়া ঢাকোন লগাই পেলাই আকৌ এবাৰ উতল আহিবলৈ দিব লাগিব। আৰু ইয়াত ঢাকোন লগাই দিলোঁ, এতিয়া আৰু এবাৰ উতলিলেই হৈ যাব।
আৰু ইয়াত ধুনীয়াকৈ এবাৰ উতলি গ'ল। এয়া ঢাকোন উদঙাই চাইছোঁ। এতিয়া এবাৰ ইয়াত লৰাই দিছোঁ, খুব ধুনীয়াকৈ জোলখিনি হৈ গ'ল। এতিয়া গেছ অফ কৰি দিম। আৰু গেছ অফ কৰাৰ পিছত এতিয়া ওপৰত অলপ ধনিয়া পাত কাটি দিছোঁ আৰু ধনিয়া পাতখিনি দি পেলাই আকৌ সাৱধানে এবাৰ লৰাই দিছোঁ। আৰু এয়া আমাৰ পঞ্চমুখী কচু আৰু মাছৰ জোল খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে বাৰু কচুৰ লগত মাছ খায়নে? যদি খাই নাই পোৱা তেনেহ'লে এই ধৰণেৰে বনাই খাই চাবচোন, বহুত সোৱাদ লগা হয়। গতিকে এইটোৱে আছিল আজিৰ পঞ্চমুখী কচু আৰু মাছৰ ৰেচিপি। আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে জনাবচোন, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।